অপ তাতে যে রখাইছিল ন গাড়ি আপোনাক দেখাছো ও মাই গড মানুটো একচুয়ালি ইমান ভুল সেট কৰি দিছে গাড়ি কিমান হৈছে আমার ঘর আইছে যোগা বাবা মানে আমাক বেলেক বেলেক যোগা পোস্ট দেখাই আছে আম ঘড়িটো মুখত লৈ গৈছে এ এ এ এবলা কি যোগা পোস্ট দেখাই আছে আজি গুনগুনে গুন বেটা দিস অল আর ব্যাড হ্যাবিট বাচ্চা পিচু পিচু দিদি মা গুন বাবা এটো কি হল এটো কি নিদ্রা আসন নাকি এ এ সগমা কি সমস্যা হে আমারা হিন্দি সমস্যা হে হাম তোমার হাম হিন্দি মে বাত করতা হু হে বড়ি হো যাও কি বড়ি বড়ি না বড়ি আমার মুর্গা বানা রাহাটা হাই আমার মা বাপার মধ্যে বহুত প্রেম এটাও আছে এখানে যেটা মা মন যায় তেতিয়া বাপা একদম পুরা মার কানে লোকাল চিকেন বনা বাপা করজ তো আপনার কানে কোনটো গান গেছিল তেতিয়া দিন মন যায় এটা তো এতিয়া দিন হয় তেরা মস্তানা প্যার মেরা দিওয়ানা ভুল কই হমসে না হো যায় পাপাৰ হাতৰ লোকেল চিকেনটো ট্ৰাই কৰি চাব এনেকুৱা মজাৰ হয় ন আপোনালোকক মই বুজাব নোৱাৰো মানে কেনেকুৱা মজাৰ হয় বাপৰে বাপ নে মানে তো মাৰ জহত আমি খাব পাৰো আজি একদম পুৰা বঢ়িয়াকে পুৰা মজা মাৰি লোকেল চিকেন ৰাতিপুৱা উঠিছো বিকজ আমি কিবা ইয়েছ আমি ৱাক কৰিব গৈ আছো বিৰাট ইম্পৰ্টেণ্ট ৰাতিপুৱা উঠি পেলাই ইয়েছ আজি পৰা কিবা কিবি চেঞ্জেছ বাপৰে বাপ ফ্ৰেণ্ডছ আমি পুৰা খোজকাঢ়ি আছো আজি বহুত দিন পিছত এনেকৈ পুৰা ভাল লাগি আছে ৰাতিপুৱা খোজকাঢ়ি পেলাই তামাম মজা লাগে খালি অলপ ঠাণ্ডা লাগি আছে কিন্তু কিন্তু এটা বয়স ঠাণ্ডা আছে এইবিলাক কি কাজ যে পুৰা কাজ পৰিছোঁ ভাঙি কে লাহে লাহে উঠিলে নহ'ব জোচ জোচ একদম পুৰা স্পীডত উঠিব লাগিব স্পীডত বৰ্তমান আহি পাই গৈছো আমি খানা পাৰা তো এতিয়া চবে দৌৰি আছে আমিও দৌৰিম ইয়াতে অলপ চলপ দৌৰা দৌৰা তুমি যে ফাৰ্ষ্টতে পাঁচবাৰমান দৌৰিছে আৰু মই লাহে লাহে ৰখি ৰখি পাঁচবাৰমান দৌৰিছো ওকে জাষ্ট নাও জিম কৰি একদম পুৰা ফ্ৰেছ হৈ আহি গৈছোঁ উফ বহুত দিনৰ পিছত জিম কৰিছোঁ অলপ অলপ ভাগৰ লাগি গৈছে মানে কিন্তু ষ্টাৰ্ট কৰিব লাগিব বিকজ গুণগুণে ৰাইজ চেৰিমনি আহি আছে আৰু পূজাই কৈ আছিল যে এইবাৰ বোলে আমাৰ লামনিঙৰ পাপা ফুল বডি বনাই তো সেইকাৰণে ময়ো বডি বনাব লাগিব কিন্তু এটা কথা জিম ইজ অনলি আপোনাৰ 20% ৰেষ্ট ইজ ইয়'ৰ ডায়েট পৰা জলন কৰি আছে এতিয়া পুৰা ৰেডি হৈছে নেকি আৰু সেইকাৰণে মই মোৰ ডায়েটৰ কাৰণে ৰিচেণ্টলি ইউজ কৰি আছোঁ অজাইবা প্লেণ্ট প্ৰটিন এইটো বনোৱা হৈছে আপোনাৰ অৰ্গেনিক পি অৰ্গেনিক ব্ৰাউন ৰাইচ আৰু অৰ্গেনিক কিনিয়া ইউজ কৰি পেলাই আৰু এটা সবতকৈ ভাল বস্তু যে এইটো আপুনি যিকোনো বস্তুৰ লগত মিলাই পেলাই খাব পাৰে অজাইবা প্ৰটিনটো মই তাৰ ৰাতিপুৱা যে ৰুটি বনাওঁ তাতে 2 চামচ ঢালি দিওঁ আৰু ৰুটি মানে এইটো প্ৰটিনো পাই যায় আৰু ৰুটিও খাই লয় মিলাই দিব পাৰি আপুনি তাৰপিছত প্ৰটিন শ্বেকত মিলাব পাৰি আপুনি স্মুদি বনাওঁতে মিলাব পাৰি অলমষ্ট আপুনি এভৰি খানাত আপুনি অলপ অলপ 1 চামচ মিলাই দিব পাৰে আৰু এটা কথা যে বহুত মানুহ আছে আমাৰ মাজত যিবিলাক ভেজিটেৰিয়ান হয় আৰু বহুত মানুহ আছে যিবিলাক ভিগান হয় ভিগান মানে হ'ল যোনে দৈ পনীৰ মানে একো এনিমেল প্ৰডাক্টছ নাখায় তো তেওঁলোকেও এইটো প্লেণ্ট বেছ প্ৰটিন ইউজ কৰিব পাৰে ইট ইজ কমপ্লিটলি ভেজ আৰু কমপ্লিটলি আপোনালোকক একদম ফুল প্ৰটিন দিম অৰ্থাৎ যে 3 বছৰৰ ওপৰৰ যিকোনো মানুহে এই প্ৰটিনটো ইউজ কৰিব পাৰে মোৰ লগতে পূজাই মা দেউতাও এই প্ৰটিনটো অলপ অলপ ইউজ কৰে বিকজ দিছ ইজ ভেৰি গুড তো আপোনালোকে যদি এক্সাৰচাইজ কৰে তেনেহ'লে আপুনি এইটো স্পুন দি 1 স্পুন ল'ব পাৰে যেনেকৈ মই সদায় লওঁ আৰু যদি আপোনালোকে এক্সাৰচাইজ নকৰে তেনেহ'লে 1/2 স্পুন ল'ব পাৰে এনেকৈ পূৰা মই বনাই লৈছোঁ আৰু এতিয়া খাম বিকজ ময়ো বডি বনাব লাগিব ন তো সেইকাৰণে অজাইবাৰ যদি আপুনি প্লেণ্ট প্ৰটিনটো কিনিব খোজে তেনেহ'লে লিংক ইজ ইন দ্য ডেছক্ৰিপশ্যন বক্স বিলো ওকে ফ্ৰেণ্ডছ গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু আৰ চেনেল ইজ মি ইয়ৰ ফ্ৰেণ্ড এণ্ড ৱেলকাম বেক টু অসমৰ ৰিপুন আৰু এটা কথা যে আজি বিৰাট ভাল দিন হয় আমাৰ কাৰণে নহয় বাট আমাৰ ঘৰৰ কোনোবা এজনৰ কাৰণে আৰু এটা কথা কৈ দিওঁ যে ইমান তুমি ইমান উচ্চা কিয় মই দেখাই নাপাওঁ দেখোন কলেজৰ টাইমতো লেভেলটো মেচ আছিলে এতিয়া কেনে আমি গৈ আছোঁ এটা নতুন বস্তু চাবৰ কাৰণে আৰু বস্তুটো কি হয় কাৰ কাৰণে হয় চব বস্তু আপোনালোকক লাহে লাহে ক'ম বাট এতিয়া সোনকালে ওলাব লাগে বিকজ টাইম থাকক তেতিয়া চব গম পাব কথা যে বেয়া দিনৰ পিছত ভাল দিন আৰু ভাল দিনৰ পিছত বেয়া দিন সদায় আহে সেইকাৰণে বেয়া দিন লৈ পেলাই দুখ আৰু ভাল দিন লৈ পেলাই ভ্ৰমণ কৰিব নাপায় তো এতিয়া বোলে একদম পুৰা আমি ৰেডি আৰু গুণগুণো পুৰা ৰেডি নতুন ড্ৰেছ পিন্ধি ফুল্লি ৰেডি আছে
গুণগুণ শুই গৈছিলে কিন্তু ইয়াতে বিৰাট ৰ'দ পৰি আছে, তো এটা বস্তু আছে আনিব আছো। অহ এটা ওলোৱাটো প্ৰব্লেম হৈছে, গাড়ী পূৰা আহি থাকে ন। তো হঠাৎ কি হৈ গ'ল গম পোৱা নাই, ইয়াতে আমাক পুলিচে ৰখাই দিছে গাড়ী, আৰু আমি ওলাইছো আজি ৰাতিপুৱা ৰাতিপুৱা একদম পূৰা এটা কিবা অলপ স্পেচিয়েল কামৰ কাৰণে। এইটো স্পেচিয়েল কাম গুণগুণ, আমাৰ লাইফৰ মোষ্ট ইম্পৰ্টেণ্ট স্পেচিয়েল পাৰ্চন। পলাই দিব দাদা, পলাই দিব। তাতে যে ৰখাইছিলো ন গাড়ী, আপোনালোকে দেখাইছিলো, মানুহটো একচুৱেলি ইমান ভুল নাছিল হা, মানুহটোক ট্ৰাকখনে চপাই দিছে ইমান জোৰকে, সিটো পইচা খুজিবই না, ট্ৰাক ড্ৰাইভাৰটো পলোৱাৰ চান্সত আছে। ট্ৰাক ড্ৰাইভাৰবিলাক এনেকে কিয় ট্ৰাক চলায় নাজানো, আৰু হি কাহা জানা কাই কৰে নেকি, আৰু হি মানে পুৰা পলোৱাৰ ডাণ্ডাত আছিল মানে, তাৰ পৰা মই চালো মানে এই পলোৱাৰ ডাণ্ডাত পুৰা। সেইকাৰণে মই কি কৰিছো, দাদাই মোক কৈছে যে নাম্বাৰটো তুমি তোলাচোন সোনকালে, মই দৌৰি গৈ পেলাই ফোন নাম্বাৰটো তুলিছো, তুলি পেলাই দাদাক দি দিছো, এইখন যে পুৰা ভাঙি দিছে পিছফালে মানে, এইখন কি হ'ব এতিয়া, ট্ৰাকবিলাক কিয় এনেকৈ চলাই গমে নাপায়। ট্ৰাক ড্ৰাইভাৰটো কি কৈছিল কৈছোন, কয় মূৰটো বোলে দুখ পাইছো, মূৰটো গাড়ীত দুখ পাইছো, তাক মাৰিব লাগিছিল, ক'ব নাপায় এইবিলাক। কিন্তু আৰে ভাই তুমি এটা খুন্দা মাৰিছা, তুমি একচেপ্ট কৰা, এটলিষ্ট মানুহ কিন্তু এটলিষ্ট ভুল একচেপ্ট কৰিব লাগে, ভুল একচেপ্ট কৰিলে মানুহৰ জীৱনটো ভালে থাকে এটলিষ্ট, আপোনাক এটা বেয়া মানুহ বুলি নাভাবে। অলপ মাক বেলেগকে লৈ যাব, দাই কৈ থাকে বাট হাওক নকৰে, আজি কৈছো মা হাওক, এইটো লাইফ একেবাৰে এটা বাৰে হয় লাইফ, তো জোত কৰনা ইসি লাইফ মে হামে কৰনা। এটা সঁচা কথা ক'ব গ'লে ছোৱালী মানুহে যিমান মানুহে বিশ্বাস কৰক বা নকৰক, বা ছোৱালী মানুহে বহুত চেক্ৰিফাইচ কৰে ছ'চাইটিক লৈ পেলাই, ৰিলেশ্যনশ্বিপক লৈ পেলাই বহুত চেক্ৰিফাইচ কৰে, তো সেইকাৰণে কিছুমান আশা তেওঁলোকৰ ৰৈ যায়। তো সেনেকুৱাই এটা আশা মাৰ আছিলে যিটো আমি অলপমান চেষ্টা কৰিছো পূৰা কৰিবৰ কাৰণে। পূজা আৰু গুণগুণা পুৰা মেচিং মেচিং পিন্ধিছে, পিন্ধিলো আৰু, আগতেতো পিন্ধিছিলো, বিয়াৰ পিছত পিন্ধা নাছিলো, আজি পিন্ধিলো। ওকে আমি গাড়ীত বহি গৈছো আৰু, আমাৰ লগত আজি মা আছে, মডাৰ্ণ ছোৱালী হৈ পেলাই মা আহিছে, উঠি পাইছে না মা আগতে কি এইবিলাক কি মালিচ, ইয়াতকে ভাল তোমাৰ পাপাই কৰি দিলে হয় আপোনাক ৰাতি মালিচ। আৰু ভৰিত বেলেগ বেলেগ মোজা পিন্ধিছে আজি, কি ফালতু মানুহ চাওকচোন, কি বন্দৰ লাগে একদম, বড়া বন্দৰ দেখা, মই পিন্ধে জোতা তই মোজা।
এই কোন হে বোৰটো এটো দিগ লাইলে কিয়া দিগ লাইলে গুনু এ গুনু কিয়া দিগ লাইলে আইতাৰ লগত কোড আইছা হা এ বা ইমান ফুৰ্তি লাগিছে ৰে কেনে লাগিছে মজা লাগিছে বাপৰে গুনগুন গুনগুন একদম পুৰা সবে মানে চাইয়ে থাকে আৰু আৰে কি কৰি আছা গুনগুন আৰে আপক ভি পেহনা পৰেগা মম্মি আপক ভি পেহনা পৰেগা বিলাইটী মুরগি KFC বলি কয় আগে আপনি খাও বড়িয়াকে খাও এক নম্বর এটু চিকেন তো আলু কি খাই আছে আলু কা চালু এবলে আলু ঘরত খাই মানে ফ্রেঞ্চ ফ্রাইজ বলি কইলে এটা আমাক আলু ভাজা দি দিছে আলু ভাজা আমরা মুখ নাও করো আমি ফটাফট কইছো বিকজ গুনগুনে হঠাৎ কান্দা স্টার্ট করে দিছে মানে আপরে বাপ মানে গুনগুনে এনেকুয়া কান্দা স্টার্ট করেছিল না আমি ফটাফট আহিব লগা হল আর গুনগুনে কান্দি আসিল কিন্তু গাড়ি আহার পিছন পুরা হাই আসিল আর একটা বস্তু বিরাট ভাল লাগে যেটা নতুন মানুষ লগ পায় গুনগুনে পুরা হাই থাকে মানে তো আপনার যদি কেটে লগ পায় আমাকে লগ করব গুনগুনে হাইব আমারও ভাল লাগবে আপনাদেরও ভাল লাগবে কিন্তু আপনাকে সাবস্ক্রাইব না করে তো সাবস্ক্রাইব করে তো এটা আমার মা আছে একদম পুরো মডার্ন মা মডার্ন মা এটা আছে মডার্ন মা আপনি কি কব এটা কোক আপনাকে গোল আপনার কেন লাগছে ভাল লাগছে না ভাল লাগছে মানুষের জীবন তো আর কে দিনিয়া গতিকে এই যিমান দিন থাকো সেইকেইদিনৰ ভিতৰতে মানুহে সব মনৰ ইচ্ছা পূৰ কৰি ল'ব লাগে খাবৰ মন থাকিলে খাই ল'ব লাগে পিন্ধা মন থাকিলে পিন্ধি ল'ব লাগে বুলি বেয়া কামত নহয় ভাল যিবিলাক সব মনৰ আশাটো পূৰাই ল'ব লাগে আৰু কাৰণ মানুহৰ জীৱনৰ কথা ক'ব নোৱাৰিতো সংসাৰত আহিছোঁ যেতিয়া সব ভাল কাম কৰি যাব লাগে আৰু মনত যি যি আছে মানে মনত কোনো হেৰি ৰাখিব নালাগে আৰু যেনে মোৰ এইটো আছিলে কৰিব মন আছিলে মই কৰিব নোৱাৰিলোঁ এইটো আফচোচ থাকি যাব নালাগে মইতো সব কৰি আছোঁ আৰু মোৰ মনৰ ভিতৰত যিমানবিলাক ইচ্ছা মই সব পূৰণ কৰি আছো ল'ৰা বোৱাৰীৰ লগত ল'ৰা বোৱাৰীৰ লগত মডাৰ্ণো হ'ব লাগিবতো এতিয়া মই পুৰণা জামানৰ মতে হ'লে নহ'বতো এতিয়া আৰু মইতো এনেও পুৰণা জামানৰ নাই মায়ে কৈ আছিলে মনত ৰখা পুৰা কথা কথা কিন্তু মোৰ মনত ৰখাটো পুৰা নকৰে কি কওকচোন 150k ভিডিঅ' যদি ভাল লাগিল তো নেক্সট ভিডিঅ' লগ পাই আছো।